Namaskar. আমি সকলে জানো যে লোকসভা নিৰ্বাচনলৈ আৰু কেইটামান মাহে বাকি ইতিমধ্যে লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি লোকসভা নিৰ্বাচনৰ প্ৰস্তুতিক লৈ বা লোকসভা নিৰ্বাচনৰ কোনে কোন প্ৰাৰ্থিত্ব পাব সেই লৈ শাসক বিৰোধী দুইটা পক্ষৰ মাজত ব্যাপক প্ৰস্তুতি চলিছে কোনে কোন সমষ্টিত টিকট পাব কোনে কোন সমষ্টিত টিকট পালে নিৰ্বাচিত হৈ আহিব বা কাৰ লগত বুজাবুজি কৰিলে নিৰ্বাচনত জয়ী হোৱা সহজ হ'ব সেই সকলো ধৰণৰ সমীকৰণত ব্যস্ত হৈ পৰিছে শাসকীয় বিজেপি এজিপি বা বিৰোধী দলৰ কংগ্ৰেছ BPF के धोरी विभिन्न दल समूह और AIDF ও নিজৰ নিজৰ অংক কৰিছে আসলে কি কোনটো সমষ্টিত প্ৰাৰ্থিত্ব দিলে তেওঁলোক জয়ী হ'ব কিন্তু দেখা গৈছে যে এটা গুটে বিষয়টো হৈছে আসন সমীকৰণ আসন ভাগ বিতৰাক লৈ কোনে কি ৰণকৌশল প্ৰস্তুত কৰিছে যদিও সমগ্ৰ ভাৰতে বিৰোধী দল সমূহ লগ খাই ইন্ডিয়া গঠন কৰিছে ইন্ডিয়াই অসমতো তাৰ অংশীদাৰ আছে কাৰণ ইয়াত ইন্ডিয়াৰ অন্তৰ্ভুক্ত হৈছে এজেপি ৰাইজৰ দল বামপন্থী দলসমূহ গতিকে ইন্ডিয়াই ইয়াত কি ভূমিকা গ্ৰহণ কৰে বা ইয়াত কেটা সমষ্টি কংগ্ৰেছে আন দলৰ হাতত অৰ্পণ কৰে বা একেদৰে বিজেপিয়ে 14টা লোকসভা সমষ্টিৰ ভিতৰত কেটা সমষ্টি অগপ বা ইউপিপিএলক দিয়ে সেয়া এতিয়া চৰ্চাৰ বিষয় হৈ পৰিছে সেয়াকৈ দেখা গৈছে যে কংগ্ৰেছে 14টা লোকসভা সমষ্টিৰ প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি AICCলৈ প্ৰেৰণ কৰিছে যদিও সেই প্ৰাৰ্থী পেনেলত কেইবাজনৰ নাম আছে প্ৰত্যেকটো সমষ্টিত কেইবাজনো প্ৰাৰ্থী বা সম্ভাব্য প্ৰাৰ্থীৰ নাম তেওঁলোকে প্ৰেৰণ কৰিছে তাৰ ভিতৰত অকল কাজিৰঙা সমষ্টিত বৰ্তমানৰ সাংসদ গৌৰৱ গগৈৰ নামটোহে গৈছে তাৰ বাদে আন 13টা লোকসভা সমষ্টিত কেইবাজনো প্ৰাৰ্থীৰ নাম তেওঁলোকে অন্তৰ্ভুক্ত কৰি হাইকমাণ্ডলৈ প্ৰেৰণ কৰিছে ইতিমধ্যে এই প্ৰাৰ্থী তালিকাক লৈ ৰাজনৈতিক মহলত ব্যাপক চৰ্চা হৈছে সেই প্ৰাৰ্থী তালিকাৰ জৰিয়তে আসলে NDAৰ যিসকল অংশীদাৰ দল আছে অসমত সেই দলসমূহক বঞ্চিত কৰিব বিচাৰিছে নেকি কংগ্ৰেছে এনেকুৱা ধৰণৰ তথ্যও পোহৰলৈ আহিছে বা তেনেকুৱা ধৰণৰ এটা অসন্তুষ্টিৰ সৃষ্টি হৈছে কাৰণ AJP বা ৰাইজৰ দলৰ লগত কোনো ধৰণৰ আলোচনা নকৰাকৈ কংগ্ৰেছে নিজৰ প্ৰাৰ্থী পেনেল হাইকমাণ্ডলৈ প্ৰেৰণ কৰিছে বুলিও বহুত অসন্তুষ্টি প্ৰকাশ কৰিছে আৰু সেই লৈ বিভিন্ন ধৰণৰ বাক বিতণ্ডা চলি আছে শেহতীয়াকৈ বিজেপিয়ে কি অংক কৰিছে বিজেপি যিটো মিত্ৰ দল বা বিজেপিৰ ইউপিপিএল আৰু অগপৰ লগত বিজেপিয়ে কেনেকুৱা ধৰণৰ আসন বুজাবুজি পৰ্যায়লৈ যাব পাৰে হেউটিয়া তথ্যমতে যিটো আহিছে যে বিজেপিয়ে এখন আসন অগপক আৰু এখন আসন ইউপিপিএলক এৰি দিয়াৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু সেই ধৰণৰ এটা সমীকৰণ বা অংক প্ৰস্তুত কৰিছে যদিও অগপই আমাৰ হাতত পৰা তথ্য অনুসৰি অগপই তিনিখন আসন বিজেপিৰ পৰা বিচাৰিছে বা মিত্ৰ দলৰ পৰা গুটৰ পৰা বিচাৰিছে তিনিখন আসনত অগপই নিজাববীয়া প্ৰাৰ্থী প্ৰদান কৰিব সেই প্ৰাৰ্থীক মিত্ৰ দলসমূহে সমৰ্থন আগবঢ়াব আৰু বিপিপিএলে দুখন আসন বিজেপিৰ পৰা বিচাৰিছে এই দুখন আসনত ইউপিপিএলৰ প্ৰাৰ্থী প্ৰদান কৰিব ইউপিপিএলৰ সেই সমষ্টিকেইটাত ইউপিপিএফৰ সেই সমষ্টিকেইটাত গুৰুত্বপূৰ্ণ ভূমিকা আছে বা তেওঁলোকৰ সাংগঠনিক স্থিতি শক্তিশালী গতিকে স্বাভাৱিকতেই এটা প্ৰশ্ন উঠিছে অগপই 2024 চনৰ নিৰ্বাচনত যি তিনিখন আসন তেওঁলোকে বিচাৰিছে তিনিখন আসন হ'ল তেজপুৰ কলিয়াবৰ আৰু বৰপেটা গতিকে এই তিনিখন আসন তেওঁলোকে প্ৰাৰ্থিত্ব দিব বুলি পত্ৰ লিখিছে বিজেপি নেতৃত্বলৈ তেওঁলোকে যাতে সেই সমষ্টিকেইটাত বিজেপিয়ে তেওঁলোকক এৰি দিয়ে একেদৰে ইউপিপিএলে দুখন আসনত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে সেই আসন কেইখন হ'ল কুকুৰাঝাৰ আৰু দৰং ওদালগুৰি স্বাভাৱিকতেই পাঁচখন আসন দুটা মিত্ৰ দলে পাঁচখন আসন বিজেপিৰ পৰা বিচাৰিছে অৰ্থাৎ 14টা লোকসভা সমষ্টিৰ 5টা সমষ্টি দুটা মিত্ৰ দলে বিচাৰিছে ইউপিপিএল আৰু অগপই কিন্তু দেখা গৈছে যে বিজেপিয়ে কিন্তু 5টা সমষ্টি দুটা মিত্ৰ দলক এৰি দিবলৈ বিচৰা নাই কাৰণ তেওঁলোকৰ সমীকৰণ মতে এই 5টা সমষ্টি দুটা মিত্ৰ দলক অৰ্পণ কৰিলে আসলে সমষ্টিকেইটা হেৰুৱাৰ সম্ভাৱনা বেছি সেই ফালৰ পৰা বিজেপিৰ ভিতৰুৱা সূত্ৰই জনোৱা মতে আগন্তুক লোকসভা নিৰ্বাচনত বিজেপি বা মিত্ৰ দলে দুটা সমষ্টিহে দুটা দলক এৰি দিব অগপক হয়তো কাজিৰঙা সমষ্টিটো এৰি দিব পাৰে আৰু ইউপিপিএলক কুকুৰাঝাৰ সমষ্টিটো এৰি দিব পাৰে ইয়াৰ পূৰ্বে দেখা গৈছিল যে 2019 চনৰ নিৰ্বাচনত অগপই তিনিটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল মিত্ৰ দলে তিনিটা সমষ্টিত তেওঁলোকক এৰি দিছিল বিজেপিয়ে সেই তিনিটা সমষ্টি অগপক এৰি দিছিল সেই সমষ্টিকেইটা হ'ল ধুবুৰী বৰপেটা আৰু কলিয়াবৰ কিন্তু দেখা গ'ল যে এই তিনিটা সমষ্টি অগপই নিজাববীয়া প্ৰাৰ্থিত্ব দিছিলে ধুবুৰী বৰপেটা আৰু কলিয়াবৰত কিন্তু পৰৱৰ্তী পৰ্যায়ত দেখা গ'ল যে নিৰ্বাচনী ফলাফল ওলাল যে সেই তিনিটা সমষ্টি এটাও অগপই দখল কৰিব নোৱাৰিলে অৰ্থাৎ তিনিটা সমষ্টি বিৰোধী দলসমূহে দখল কৰিলে ইফালে কুকুৰাঝাৰ সমষ্টিটো যদিও তেতিয়াৰ মিত্ৰ দলত আছিল BPF বিজেপিৰ মিত্ৰ দলৰ লগত আছিল BPFক কুকুৰাঝাৰ সমষ্টিটো দিয়া হ'ল যদিও কুকুৰাঝাৰ সমষ্টিটো BPFয়ে ৰাখিব নোৱাৰিলে অৰ্থাৎ মিত্ৰ দলৰ হাতত অৰ্পণ কৰা 4টা সমষ্টি 2019 চনৰ নিৰ্বাচনত মিত্ৰ দলে বা বিজেপি মিত্ৰ গোটে ৰাখিব নোৱাৰিলে সেই অংক কৰি আগন্তুক লোকসভা নিৰ্বাচনত যি 2024 চনৰ লোকসভা নিৰ্বাচনৰ যিটো প্ৰস্তুতি চলিছে যিটো প্ৰাৰ্থিত্ব কেন্দ্ৰিক চৰ্চা ইতিমধ্যে আৰম্ভ হৈছে সেই ফালৰ পৰা পূৰ্বৰ ভুল বিজেপি কৰিব খোজা নাই কাৰণ অগপক তিনিখন আসন দি বা বিপিএফ ইউপিপিএলক দুখন আসন দি বিজেপি আসনৰ সংখ্যা হাক কৰিব খোজা নাই সেই হিচাপে যেটো তথ্য আছে বিজেপিৰ যেটো ভিতৰুৱা সূত্ৰই জনোৱা মতে যে দুইটা দলক যেহেতু মিত্ৰ জোটত আছে গতিকে দুইটা দলক দুখনকৈ আসন অৰ্পণ কৰিব দুখনকৈ আসন গটাই দিব এখন হয়তো অগপক দিব পাৰে কাজিৰঙা আৰু আনখন হল ইউপিপিএলক দিব কুকৰাজাৰ যদিও কুকৰাজাৰ ইউপিপিএলৰ কাৰণে এটা প্ৰত্যাহ্বান কাৰণ তাত ইতিমধ্যে নৱখৰণীয়ে দুটা লোকসভা নিৰ্বাচনত নিৰ্বাচিত হৈছে তেওঁ অকলে যুঁজ কৰি সেই আসনখন ৰাখি আছে গতিকে এইবাৰ ইউপিপিএলে কুকৰাজাৰ নিজৰ হাতলৈ আনিব পাৰিব নে নহয় সেয়া পৰৱৰ্তী সময়ত দেখা যাব ইফালে অগপক যদি কাজিৰঙা সমষ্টিটো অৰ্পণ কৰে সেই কাজিৰঙা সমষ্টিটো কিন্তু এবাৰ গৌৰৱ গগৈ কংগ্ৰেছৰ গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰিব আৰু ইতিমধ্যে কংগ্ৰেছৰ যিখন প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিছে সম্ভাৱ্য প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিছে তাত কাজিৰঙা সমষ্টিৰ পৰা অকল গৌৰৱ গগৈ নামটো অন্তৰ্ভুক্ত হৈছে গতিকে সেই ফলপা যদি কাজিৰঙা সমষ্টিটো অগপক অৰ্পণ কৰে তেনেহলে অগপ এটা প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব গৌৰৱ গগৈৰ লগত আৰু গৌৰৱ গগৈও সেই নতুন সমষ্টিটো তেওঁৰ এটা সীমা নতুনকৈ নিৰ্ধাৰণ কৰা হৈছে গতিকে তেওঁ এটা কিছু হেতু প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব গতিকে স্বাভাৱিকতে এটা দেখা গৈছে যে কংগ্ৰেছৰ সমান্তৰালকৈ বিজেপি ইউপিপিএল আৰু অগপৰ মাজতো আসন কেন্দ্ৰিক চৰ্চা আৰম্ভ হৈছে আসন কোনে প্ৰতিদ্বন্দ্বিতা কৰিব সেই আসন কোনে প্ৰতিদ্বন্দ্বিতা কৰিব কাক প্ৰাৰ্থিত্ব দিব কোন প্ৰত্যক্ষ প্ৰত্যাশী এনেকুৱা ধৰণৰ বিভিন্ন চৰ্চা চলিছে কিন্তু এই মুহূৰ্তলৈকে যি তথ্য আহিছে যদি বিশেষ সালসলনি নহয় যদি বিশেষ অগপ বা ইউপিপিএলৰ প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে তেনেহলে দুখন আসনতে আগন্তুক লোকসভা নিৰ্বাচনত অগপ আৰু ইউপিপিএলে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ বাধ্য হ'ব আৰু সেইমতে বিজেপিয়ে হয়তো তেওঁলোকক জয়ী কৰি অনাত আজি যদিও বিজেপিয়ে প্ৰাৰ্থিত্ব নিদিব তথাপিও বিজেপিয়ে মিত্ৰ দল হিচাপে কাজিৰঙা সমষ্টিত অগপ প্ৰাৰ্থীগৰাকী জয়ী কৰি অনাত বিশেষ ভূমিকা গ্ৰহণ কৰিব তেওঁলোকে জোৰ দিব কাৰণ গৌৰৱ গগৈ প্ৰতিহত কৰাটো বিজেপিৰ বাবে অন্যতম প্ৰত্যাহ্বান আৰু অন্যতম তেওঁলোকে এটা লক্ষ্য যে লোকসভা নিৰ্বাচনত এইবাৰ গৌৰৱ গগৈক পৰাস্ত কৰিব লাগে ইফালে কুকৰাজাৰ সমষ্টিটো উদ্ধাৰ কৰাটো বিজেপিৰ বাবে বা ইউপিপিএল এটা সন্মানৰ প্ৰশ্ন হৈ পৰিছে কাৰণ তাত এক প্ৰকাৰ নিৰ্দলীয় যদিও এটা দলত আছে কিন্তু একমাত্ৰ নৱখৰণীয়া হিচাপে সেই সমষ্টিটোৰ পৰা তেওঁ নিৰ্বাচিত হৈছে দুবাৰকৈ গতিকে সেই সমষ্টিটো উদ্ধাৰ কৰাটো ইউপিপিএল আৰু বিজেপিৰ বাবে এটা সন্মানৰ প্ৰশ্ন হৈ পৰিছে গতিকে আগন্তুক নিৰ্বাচনত দুটা সমষ্টিয়ে চাবলগা হ'ব এটা কাজিৰঙা সমষ্টি আৰু কুকৰাজাৰ গতিকে হয়তো আৰু দুই এমাহৰ ভিতৰতেই আমি সম্পূৰ্ণ প্ৰাৰ্থী তালিকা পাম কোনে ক'ত প্ৰাৰ্থিত্ব দিব অগপ ইউপিপিএল আৰু বিজেপিয়ে ক'ত প্ৰাৰ্থিত্ব দিব একেদৰে আমি গম পাম কংগ্ৰেছে ক'ত প্ৰাৰ্থিত্ব দিব কাৰণ কংগ্ৰেছে 14টা লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদান কৰিব বুলি সভাপতি ভূপেন বৰাই ঘোষণা কৰিছে সেই ঘোষণাৰ পিছতো কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গতিকে কংগ্ৰেছে 14টা লোকসভা সমষ্টিতে প্ৰাৰ্থিত্ব দিব নে এটা বা দুটা সমষ্টি ৰাইজৰ দল বা বামপন্থী দল বা এজেপিক এৰি দিয়ে সেয়া এটা লক্ষণীয় হ'ব গতিকে সামগ্ৰিকভাৱে প্ৰাৰ্থিত্ব কেন্দ্ৰিক যিটো চৰ্চা সমষ্টি ভাগ বতৰাক লৈ যিটো চৰ্চা সেয়া এতিয়া ৰাজনৈতিক মহলত ব্যাপক চৰ্চা হৈছে আৰু সেই চৰ্চাই পৰৱৰ্তী পৰ্যায়ত কি ৰূপ ধাৰণ কৰে বা কোনে বঞ্চিত হয় কোনে পাব কাক কিমানখন আসন দিয়া সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।